Breaking news. Sivasagarৰ ডিমত মাৰণাস্ত্ৰ ধাৰী ডকাইতৰ সন্ত্ৰাস ডিমৰ মধুপুৰত ফুট গধুলিতে তিনিজনীয়া ডকাইতৰ দলৰ লুটপাট বন্দুক দেখুৱাই লুট কৰিলে সোণৰ অলংকাৰ নগদ ধন সহ দুটা মোবাইল ফোন মহাবীৰ বৰ্মা নামৰ এজন সোণাৰীৰ ঘৰত এই ডকাইতি কাণ্ড সংঘটিত হয় মুখত কোলা কাপোৰ পৰিধান কৰি আহিছিল ডকাইতৰ দলটোৱে ঘটনাৰ সময়ত নিজৰ ব্যৱসায়িক প্ৰতিষ্ঠানত আছিল মহাবীৰ বৰ্মা ঘটনাৰ সময়ত ঘৰত বৰ্মাৰ পত্নী আৰু কন্যা আছিল ঘটনাস্থলে ডিম আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত উল্লেখযোগ্য যে ঘটনাস্থলে কিছু নিলগত আছে ডিম আৰক্ষী থানা তাৰ পাছতো এই ডকাইতি কাণ্ড সংঘটিত হোৱাত এক চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলতে এই সময়ত চাৰে ছটা বাজিছিলে যে তিনিজন মানুহ প্ৰায় মাস্ক লগাই পেলাই ঘৰত সোমাইছে আৰু পিষ্টল দেখুৱাই আমাক হেৰি কৰিছে চাবি তাবি কাঢ়ি ল'লে বস্তু বাহিনী লৈ গ'ল মোবাইল লৈ গ'ল এতিয়া মই খবৰ পাই পেলাই লগে লগে আৰু মই আধা ঘণ্টাৰ পিছত ইফালে ইফালে আছিলোঁ তাৰপিছত সোমাই পেলাই দোকানঘৰ বস্তু দোকান বন্ধ কৰি পেলাই বস্তু বাহিনীবিলাক লৈ পেলাই ঘৰলৈ গুচি আহিলে প্ৰায় 130,000 নিলে বস্তু চম্বিলাই পেলাই নগদ টকা গহনা ইত্যাদি মিলাই মোৰ এই চলটো মোৰ মুখত বান্ধি দিছে গোটেই চকুকেইটা তাৰপিছত কৈছে কি চিঞৰ বাখৰ নকৰিবি নহ'লে বন্দুক মাৰি দিম কেইটা বন্দুক কেইটা আনিছিলে দুটা আছিলে দুটাৰ হাতত দুটা আছিলে তিনিটা আছিলে মানুহটো তাৰপিছত ছোৱালীজনীক লৈ গৈছে লগত কৈছে চিঞৰ বাখৰ কৰি দুজনী মনে মনে থাক চিঞৰ বাখৰ কৰিলে মাৰি দিম আৰু চব গোটেই খুজি আছে জানো কি খুজি আছে গোটেই গোদৰেজাল মাৰি খুলি পিনে তাত পইচা পাতি আছিলে মোৰ চুৰি আছিলে এইবিলাক চব লৈ গ'ল বদরুদ্দিন আজমলৰ কোনো কাৰণতে অসমৰ মানুহৰ বন্ধু হ'ব নোৱাৰে সম্পদ হোৱাটো দূৰৰে কথা অসমক ভাল পোৱা কোনো লোকেই বদরুদ্দিনক ভাল পাব নোৱাৰে এ আই ডি এ প্ৰধান মৌলানা বদরুদ্দিন আজমল প্ৰসংগত এনেদৰে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাই দেওবাৰে নিশা তেজপুৰ মাজগাঁৱত অনুষ্ঠিত এক অনুষ্ঠানত উপস্থিত থাকি বিধায়ক হাজৰিকাই কেৱল বদরুদ্দিনকেই আক্ৰমণ কৰা নহয় সমালোচনা কৰিলে কংগ্ৰেছে সাংসদ গৌৰৱ গগৈকো বদরুদ্দিন আজমলে গুৰুজনাক চাহাব কোৱাটো ডাঙৰ অপৰাধ নহয় বুলি গৌৰৱ গগৈয়ে এক প্ৰকাৰ চাৰ্টিফিকেট দিয়া প্ৰসংগত গৌৰৱ গগৈ অসমীয়া জাতিৰ বিচাৰক নহয় বুলি মন্তব্য কৰে পদ্ম হাজৰিকাই বন্ধু বুলি কোনোবা অসম প্ৰেমী মানুহে কোনোবা অসমৰ সন্তানে বদরুদ্দিন আজমলক বন্ধু বুলি কৈছে নেকি বদরুদ্দিন আজমলক অসম মাতৃক ভাল পোৱা কোনোবা মানুহে সম্পদ বুলি কৈছে নেকি যদি নাই কোৱা তেতিয়াহ'লে সেইটোৱে উত্তৰ মোৰ অসমীয়া জাতিৰ জাজ গৌৰৱ গগৈ নহয় নহয় গৌৰৱ গগৈয়ে যি কথা ক'ব অসমীয়া জাতিয়ে মানি ল'ব তেওঁ কেতিয়াবা বিচাৰক হ'ল অসমীয়া জাতি তেওঁ মূৰত পাগুৰি কিবা পিন্ধিলেই তেওঁ অসমীয়া জাতিৰ জাজ হ'ব নোৱাৰে নহয় অসমৰ মানুহৰ আৱেগ অনুভূতিক গুৰুত্ব দি তেওঁ যদি কথা ক'লেহেঁতেন এনেধৰণৰ বদরুদ্দিন সম্পৰ্কত তেওঁ মুখৰ পৰা এনেকুৱা শব্দ নোলালহেঁতেন